সদৌ অসম সংখ্যালঘু ছাত্র ইউনিয়ন চমুকৈ আমচুৰ কোকৰাঝাৰ পশ্চিম জিলা সমিতিৰ উদ্যোগত গোসাঁইগাঁৱৰ প্ৰেছ ক্লাবত আজি এখন সংবাদমেল অনুষ্ঠিত কৰে। বৰ্তমান সমাজত চলিত অন্যায়, ব্যভিচাৰ, অপৰাধমূলক কাৰ্যকলাপ, কুসংস্কাৰ, অন্ধবিশ্বাস, বাল্য বিবাহ আদি সমস্যাৰ সমাধানৰ ওপৰত গুৰুত্ব প্ৰদান কৰি কেন্দ্ৰীয় ছাত্ৰ ইউনিয়ন আমচুৰ উপসভাপতি ৰফিকুল ইছলাম তথা নৱগঠিত পশ্চিম কোকৰাঝাৰ জিলা আমচুৰ সভাপতি মাজহাৰুল ইছলাম, সম্পাদক ৰেজুৱানে এক বিশেষ সংবাদমেল আমাৰ প্ৰথমখন পশ্চিম কোকৰাঝাৰ জিলা সমিতি আমচুৰ প্ৰথমখন কাৰ্যকৰী সভা অনুষ্ঠিত কৰিলোঁ আজি। তো ইয়াৰ মাজতে মই সংবাদ মাধ্যমক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ তেওঁলোকে আমাৰ মাজত উপস্থিত হৈ আমাৰ যিটো উদ্দেশ্য এই উদ্দেশ্যটো ৰাইজক অৱগত কৰাৰ কাৰণে যিটো পদক্ষেপ তেওঁলোক সাংবাদিক মানেই হ'ল সংবিধানৰ চতুৰ্থ স্তম্ভ বুলি আমি জানো। তো সংবাদ মাধ্যম যদি দুৰ্বল হৈ যায় তেনেহ'লে আমাৰ দেশখনো দুৰ্বল হৈ যাব, কিয়নো সমাজত যিবিলাক অন্যায় অত্যাচাৰ এইবিলাক আমাৰ সংবাদ মাধ্যমৰ জৰিয়তেই প্ৰকাশ পায়। তো আজি আমাৰ পশ্চিম কোকৰাঝাৰ জিলা সমিতিত প্ৰথমখন কাৰ্যনিৰ্বাহ কাৰ্যকৰী সভা অনুষ্ঠিত হৈ গ'ল। এই সভাৰ জৰিয়তে আমি প্ৰথমত এটাই প্ৰস্তাৱ লৈছোঁ যে আমি ছাত্ৰ সংগঠন হিচাপে আমাৰ সংখ্যালঘু অধ্যুষিত যিটো আমাৰ অঞ্চল আছে এইবিলাক অঞ্চলত আমাৰ শিক্ষাৰ পোহৰটো প্ৰত্যেক ঘৰে ঘৰে যাতে বিলাই দিব পাৰোঁ বা যিখিনি অসুবিধা আছে ইয়াৰ ক্ষেত্ৰত সেইখিনি আঁতৰ কৰিবৰ কাৰণে আমাৰ যিখিনি কৰিবলগীয়া আছে সেইখিনিৰ ক্ষেত্ৰত আমি কোনো ত্ৰুটি নাৰাখোঁ বুলি আমি ইয়াত প্ৰস্তাৱ গ্ৰহণ কৰোঁ। দুই নম্বৰ, আমি এইটো নকৰিলে নহ'বই, কাৰণ এইটো আমাৰ হ'ল সমাজত যিটো ব্যৱহাৰিক বিহেভিয়েৰেল যিটো চেঞ্জ, এই চেঞ্জটো আমাৰ আনিবই লাগিব। সমাজত আমাৰ কিছুমান ব্যাধি আছে, যেনেকুৱা বাল্য বিবাহ, বহু বিবাহ পতা, চাইল্ড লেবাৰ, কিছুমান অসামাজিক কাৰ্যকলাপ তাৰ ভিতৰত আছে আমাৰ জুৱা, মদ ভাং, এইবিলাক আমাৰ সমাজৰ পৰা যেতিয়ালৈকে আঁতৰ কৰিব নোৱাৰোঁ তেতিয়ালৈকে আমাৰ এই সমাজখনক উঠাই আনিব নোৱাৰোঁ। গতিকে এই মিটিংখনৰ জৰিয়তে আমি প্ৰতিজ্ঞাবদ্ধ এই সমাজখনক সুদৃঢ়ৰ ক্ষেত্ৰত। পশ্চিম কোকৰাঝাৰ জিলা সমিতি নতুনকৈ গঠন কৰি দিয়া হৈছে আৰু আপোনালোকে জানে যে আমাৰ এইবোৰ অঞ্চল বিশেষকৈ পশ্চিম কোকৰাঝাৰ জিলা সমিতিৰ কিছুমান ভিতৰুৱা গাঁও অঞ্চল আছে, এই গাঁও অঞ্চলবিলাকত বিশেষকৈ শিক্ষাৰ ক্ষেত্ৰত ধৰ্মীয় সংখ্যালঘু সমাজখন অতিকৈ পিছপৰি আছে। তো আমাৰ এই সংগঠনৰ প্ৰথম পদক্ষেপেই হ'ব যে আমি শিক্ষাৰ ক্ষেত্ৰত যিকোনো প্ৰকাৰে আমাৰ এই পিছপৰি থকা জনগোষ্ঠীটোক আগুৱাই লৈ যাব লাগিব আৰু আমাৰ সমাজত কিছুমান ব্যাধি আছে সেই ক্ষেত্ৰতো আপোনালোকে অৱগত যে আমাৰ সমাজখন বিভিন্ন ব্যাধিৰ লগত জড়িত, তাৰ ভিতৰত যেনিবা বহু বিবাহ, বাল্য বিবাহ, তাৰপিছত আপোনাৰ শিশু শ্ৰমিক, এনেকুৱা ধৰণৰ কাৰ্যবিলাক আমি আমাৰ সমাজৰ পৰা বন্ধ কৰিম। তাৰ কাৰণেও আজি এই পশ্চিম কোকৰাঝাৰ জিলা সমিতিয়ে প্ৰস্তাৱ গ্ৰহণ কৰিছে আৰু তাৰ ভিতৰত আমাৰ সমাজত আৰু কিছুমান খুব বেয়া কিছুমান কলাকৃষ্টি আছে, তাৰ ভিতৰত যেনিবা জুৱা, মদ ভাং, তিল, এনেকুৱা ধৰণৰ কাম কাজবিলাক আমাৰ সমাজৰ পৰা বিশেষভাৱে আঁতৰ কৰিব লাগিব। আৰু আমি এটা কথা, যিহেতু ছাত্ৰ সংগঠন আমি বাৰুকৈ প্ৰতিজ্ঞাবদ্ধ আৰু আজি আত্মসাৱধান যে আমাৰ অঞ্চলবিলাকত কিছুমান দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা কিছুমান গাৰ্জেন্স আছে আৰু সিহঁতৰ ল'ৰা ছোৱালীবিলাকে টকা পইচা বা অৰ্থৰ অভাৱত শিক্ষাৰ ক্ষেত্ৰত খুব বাধা আহি পৰে, শিক্ষা ল'ব নোৱাৰে। তেনেকুৱা ধৰণৰ ল'ৰা ছোৱালী যদি আমাৰ অঞ্চলত আছে তেতিয়াহ'লে আজি আমি এই সন্মানীয় সাংবাদিক বন্ধুসকলৰ মাধ্যমেদি জনাব বিচাৰিছোঁ যে সেই আমাৰ দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা শ্ৰেণীৰ কণ কণ ল'ৰা ছোৱালীবিলাকৰ গাৰ্জেনে যাতে আমাৰ এই কোকৰাঝাৰ পশ্চিম কোকৰাঝাৰ জিলা সমিতিৰ সভাপতি আৰু সম্পাদকসকলৰ লগত দেখা কৰে বা যোগাযোগ কৰে আৰু আমাৰ লগতো যাতে যোগাযোগ কৰে, আমি যিকোনো
যিকোনো পৰ্যায়ত সেইসকল ল'ৰা ছোৱালীক আমি শিক্ষাৰ ক্ষেত্ৰত সহায় সহযোগিতা অৰ্থনীতিৰ ফালৰ পৰা যিমানখিনি কৰিব লাগে আমি কৰিম, এইখিনি আমি প্ৰতিজ্ঞাবদ্ধ। আৰু অৱশেষত মই এটা কথা ক'ব বিচাৰিছোঁ যে এই আমাৰ সমাজখন, আপোনালোকে জানে যে আমাৰ এই সমাজখন বিভিন্ন জাতি জনগোষ্ঠীক একেলগে লৈ বসবাস কৰা এটা সমাজ বা আমাৰ এই অঞ্চল। গতিকে আমি আপোনালোকৰ ওচৰত দৃঢ় প্ৰতিজ্ঞাবদ্ধ যে আমাৰ ইয়াত হিন্দু মুছলিম শিখ খ্ৰীষ্টান সবকে আমি একেলগে লগত লৈ, বিভিন্ন জাতি ধৰ্মৰ মানুহক একেলগে লগত লৈ হাতে হাত মিলাই আমি আগন্তুক দিনত আগুৱাই যাম বুলি আমাৰ সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়নৰ ফালৰ পৰা আমি প্ৰতিজ্ঞাবদ্ধ। ধন্যবাদ।